নোসোমাব দেই মাছ এয়া আজি চব পৰ্দা খুলি মেলি থোৱা আছে কি কৰি আছে তহঁতি গাখীৰ পানী খাইছনে আৰু চব খালি খালি এইফালে আগফালৰ ৰুমতো খুলিব লাগিব Hello everyone, welcome back to my channel. আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটা ব্লগলৈ স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক সকলো ভালে কুশলে আছে। আমাৰো ভালে আৰু আজি ৰাতিপুৱাতে পৰ্দাবোৰ খুলি দিছে এখেতে। পৰ্দাবোৰ খুলিবলৈ মোৰ দিগদাৰি হয়, সেইকাৰণে হেল্প কৰি দিলে আৰু বাকি ৰুম বিলাক সাফা কৰিম এতিয়া। আসলতে মাৰ বছৰেকিয়া পাইছেহি আৰু দুদিনৰ পাছতে আছে, সেইকাৰণে সাফা চিকুণ আৰম্ভ কৰি দিছো পৰ্দা সদা ধোৱা মেলা আৰু তাতে আজি হৈছে দেওবাৰ আৰু ৰাতিপুৱাতে এইখিনি কাম হাতত লৈ লৈছো, টাৰ্গেট লৈ লৈছো, নহলে কৰা নহয়গে ৰাতিপুৱা সেইকাৰণে আৰম্ভ কৰি দিছো আৰু বাকি আপোনালোকে চাই থাকিব কি কি দেখাব পাৰো আৰু পৰ্দাবোৰ ধুবলৈ ললে এটা ডাঙৰ সমস্যা হৈছে খোলা আৰু লগোৱা সদায় এইটো ক্ষেত্ৰত হাজবেণ্ডৰ সহায় লবলগীয়া হয় আপোনালোকৰো মোৰ নিচিনা হয় নেকি কমেন্টত জনাব Cinderella rakhi dilu keleki mane moi heri Cinderella bahut bhal pao je hekane naam rakhi dilu aw ya Rosie hoy Rosie suli khini dekhun belai enokwai hoy ba moi jodi phoniao pisake beay hoy jay Rosie cap eta asle neki cap eta asile kintu ei upor mane enake bhal na lagisile aru dekhaisi ba cap tu pinhai dia etu khuli khuli jay ya মই নিজে লগাইছো আৰু এতিয়া বস্তুবোৰ আতৰাই একেবাৰে খালি কৰি লওঁ ধুলি চুলিবোৰ সাফা কৰি দিওঁ We spent our days on the coast of something beautiful We got pulled into the tide of something real Somehow এয়া বস্তুবোৰ ডাঙি মেলি অকনমান ইফাল ইফাল কৰি সাফা কৰি দিবলৈ এজনক মাতিছো হেল্প কৰিবলৈ অলপ তেখেতো লাগিছে অকমান আৰু এইফালে বনাই আছো মাংস আজি ৰেচিপি শেয়াৰ কৰা নাই আপোনালোকৰ লগত এইফালে মাংস বনি আছে আৰু এইফালে ৰেডি হৈ আছে মাছৰ পেটু ভজা আৰু এইফালে আছে ফুলকবি আৰু আলুৰ ভাজি আৰু মাছৰ পেটু ভজা খাই কোনে কোনে ভাল পায় বাৰু মই কিন্তু খুবেই ভাল পাওঁ আৰু এইফালে দাইল আৰু লগতে আছে ইয়া প্ৰসাদ আছিলে ইয়া মিক্সিত মাৰি থৈছো এইখিনি বৰ বনাব লাগিব এই অৱস্থা এনেকুৱা গুটেই খেলি এইফালে ভাত বনাই আছো এইফালে কাম চলি আছে আৰু এইফালে মাংস বনাই আছো আৰু ৰেচিপিবোৰ আজি আপোনালোকৰ লগত শেয়াৰ কৰা নাই আগতে মই আপোনালোকক দেখুৱাইছো সেইকাৰণে আজি লৰালৰিকে ভাত বনাই লৈছো ফলে দেখুৱাইছো মাংস উতলি আছে এতেনিয়ে পৰ্দা মেলি থৈছো চাৰিওফালে এইখিনি এইবলে জায়গা নাই যেনিয়ে তেনিয়ে মেলি থৈছো আৰু এইফালে ৰাইজসকলে কি কৰিছে জিয়া গা ধুলা লাইটটো জ্বলাই Open eye Feel the waves cut through me Hypnotized By the sounds I'm breathing in Hold tight Chemicals collide Hold tight Hold tight আগফালৰ ৰুমৰ পৰা বস্তুবোৰ আনি এতিয়া জতে যেনেকে পাইছো তেনেকে ৰাখি থৈছো আপোনালোকে ইমান মাইন্ড নকৰিব ফলমূল খাই আছে এখন প্লেটখন ক'ত থৈছা জিয়া লোৱা কিছেনে টিভি চাই থাকিলে দুনিয়াৰ কথা একো গমেই নাপায় এইফালে জিয়াই খাই আছে নাচপতি আৰু মৌচুমী আপেল ঠিক আছে আৰু ময়ো ইহঁতৰ লগতে খাই লৈছো ফলমূল আৰু ডেইলি খোৱাৰ ৰুটিনত আমাৰ ফলমূলটো পাৰিলে এড কৰিব লাগে সদায় এই আজিয়াক দি দিছো ভাত আজি তাৰ গানৰ ক্লাছ আছে যেহেতু সানডে আজি আমাৰ গানৰ ক্লাছ আছে ভাত খাই দিও ভালকে খাবা দেই ধুনীয়া আহি যোৱা
ভালকৈ খোৱা আৰু এয়া খাই বৈ তাই যাবলৈ ৰেডি আৰু বিৰাট ফূৰ্তি পাই তাই চুইজাৰ পিন্ধিবলৈ পালে বাই বাই জিয়া ধুনীয়াকৈ গাবা প্ৰেক্টিচ Open eye, feel the waves cut through me, hypnotized. পৰ্দাখিনি খুলি ধোৱা হ'ল আৰু এয়া লগাইছোঁ নতুন পৰ্দা কেনেকুৱা লাগিছে জনাব একেবাৰে লাইট কালাৰত দিছোঁ By the sounds I'm breathing in, hold tight, chemicals collide, hold tight, dripping lights paint the skies, all because of you. Dripping lights paint the skies, only you can make me. এতিয়া বনাই আছোঁ ডেকৰেশ্যনৰ কাৰণে DIY আপোনালোকে নিশ্চয়কৈ দেখিবলৈ পাব কি বনাইছোঁ মই আৰু এইফালে এয়া আজি এখেতে মাছ লৈ আহিছে একুৰিয়ামৰ কাৰণে আৰু দুমাহমান মাছ ৰখা নাছিলোঁ আগৰকেইটা যিহেতু মৰি গ'ল আৰু আজি চাফা তাফা কৰি এতিয়া ইয়াতে ভৰাব আৰু ইয়া নীলা ৰংটো অকনমান দি দিছে পানীখিনি ধুনীয়া দেখাব আৰু আজি দেওবাৰৰ দিনটোত কি কৰিলোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ আৰু আপোনালোকে কেনেকুৱা পালে চাই কমেন্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদি অকনমান হলেও ভাল লাগিলে তেতিয়াহলে এটা লাইক কৰিব আৰু যিসকলে প্ৰথমবাৰ কাৰণে মোৰ চেনেলটো চাইছে বা এতিয়াও সাবস্ক্ৰাইব কৰা নাই আপোনালোকে যেন মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিয়ে আৰু লগতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰিব তেতিয়া আহিব লগা সকলোবোৰ ভিডিঅ নটিফিকেশন আগতীয়াকৈ পাব তেতিয়া আজিলৈ আহিছোঁ পুনৰ লগ পাম আকৌ এটা নতুন ভিডিঅৰ সৈতে সকলো কুশলে থাকক ভগৱানে মংগল কৰক তাকে